সেইবাবে মোক তাৰ পৰা খেদি পঠিয়াইছিলে। ঐ এতিয়া নিজে খীৰা অনা বুলি ক'বগৈ, ময়ো কম নহয় নহয়। এনেকৈ হ'বলৈ দিম, মোক দম দিয়াটো চাই ল'ম আজি। আপনি কলটা বুলি চব কি বুলি ভাবছি হে? একদম ফেচ গাখীৰ আনছো, নিজে খীৰে আনছো, তাকো আৰু কল গৰু গাখীৰ। কলি গৰু গাখীৰ? বাহ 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 বাহ, গ্ৰেট জব ব্ৰো। হয়নে? ও আমি অনা গাখীৰবোৰ মানে বাহি গাখীৰ, আৰু তেখেতে অনা গাখীৰবোৰ ফ্ৰেছ গাখীৰ। সেয়া গাখীৰ ক'ৰ পৰা আনিছে আপুনি জানে? ক'ৰ পৰা আনিছে মানে গৰু গাখীৰ নহয় নেকি? গৰু গাখীৰে হয়, কিন্তু চুৰ কৰি খীৰাই অনা নাই, গোৱালৰ পৰা কিনি আনিছে। মই তোমাৰ দেউতাৰ আগত, মইতো তোমাৰ দেউতাক লগেই পোৱা নাই আৰু চিনিও নাপাওঁ। কিয়? কালি মোৰ দেউতা মোক অলপমান চাই দিবলৈ আপোনাৰ ভাড়াঘৰলৈ যোৱা নাছিল জানো? কালি আবেলি মোৰ ভাড়াঘৰলৈ? ও এলজিদা, আপুনি কি কাম কৰিলে যাৰ বাবে ঘৰ খালী কৰিব লগা হৈছে? ঐ, তেতিয়া যে গৰু গাখীৰ কাৰণে ৰখি আছিলো, ধৰা পৰি গেলো আই। কলিতা পুলিচ গাদ্দাৰ, গাদ্দাৰ, আপুনি দেখিছে মুনৰ বাধা আঁতৰাবৰ কাৰণে আমি সকলোৱে কিমান কষ্ট কৰিছো, সকলো উঠি পৰি লাগিছে, আপুনিও জানো সহায় কৰা নাই। তাকে বুঝিছে বৰাদেউ, আপুনি কথাবিলাক বুজি পায়। ই কিন্তু হাৰামজাদাই কথাবিলাক বুজি নাপায়, বুজা নাই? আচলতে কি জানে, এই পুলিচৰ ড্ৰেছ পিন্ধাৰ লগে লগে সকলো কথা পাহৰি যায় নেকি? হ'ব পাৰে দেই, আত্মীয়তা, মানৱীয়তা, পাৰস্পৰিক সহযোগিতা, এইবোৰ কথা পাহৰিয়ে যায়। পিছে কলিছে পুলিচে কৰিলে কি? কি কৰিলে মানে, সি হাৰামজাদাই কৰিছে কি, গোৱালক পইচা দিছে, গোৱালৰ পৰা গাখীৰ কিনি নি নিজে খীৰাই আনিছো বুলি মোক দিছে, পিছত ধৰা পৰিল। খং নুঠিব? এৰা, কিয় খং নুঠিব? খং উঠিবই, মই হোৱা হলেতো হাত উঠাই দিলোহেঁতেন। অৰে, মোৰো হাত উঠিলেহেঁতেন, বুজিছেন নাই? বহুত কথা ভাবি মই নিজকে সম্বৰণ কৰিলোঁ। আৰু ই কলিতা পুলিচ বহুত দিন ভাড়াঘৰত থাকিলেতো, সেইকাৰণে তাৰ তেল ফাটিছে, খোলখালি একটোক আনি মনে মনে সুমুৱাই থৈছে, মোক এটা ইনফৰ্ম কৰা। অঁ, মই আজি ৰাতিপুৱা লগ পাইছোঁ নহয়। অকণমান চাব দিয়কচোন, কলিতা পুলিচক দেখোন কিবা ভাড়া দিয়া যেন নলগাই হ'ল। হ'ব পাৰে জানো, এইবিলাক চিন্তা কৰা নাই, আৰু সেইবিলাক বাদ দিয়ক, মই মোৰ বেগটো লৈহে টেনচন খাইছো, বুজিছেন নাই? বহুত ইম্পৰ্টেণ্ট কাগজ পত্ৰ আছিলে বেগটোৰ ভিতৰত, ঘৰতো ইমান বিচাৰিলো, বিচাৰি পোৱা নাই হে। পাব পাব, ঘৰতে পাব। অঁ, হেৰি নহয়, তালুকদাৰৰ ঘৰত সোমাই অফিচলৈ যাব নেকি? অফিচলৈতো যাবই লাগিব, ইফালে তালুকদাৰিনীয়ে বা কিয় মাতিছে সেইটো এটা টেনচন। মই মানে বুজিছেন নাই, তালুকদাৰিনীৰ লগত তেনেকৈ ভালদৰে কথাই পাতি পোৱা নাই। হেৰি, ইমানেই যদি টেনচন তেনেহ'লে বলক, মই যাওঁ। মই কিন্তু ভিতৰত নোসোমাওঁ দেই, গেটৰ বাহিৰতে থাকিম। হ'ব দিয়ক, আপুনি গ'লে অন্তত মোৰ এটা সাহস বাঢ়িব, বলক বলক। অ পুলিচ ককাইদেউ, পুলিচ ককাইদেউ, মালিকে বোলে আপোনাক খেদা লগালে। ঐ, তই কি কথা কবাইছা ষ্টুপিড নন্সেন্স হৰপ্লাস, তোৰ মই নাম নাজানো, তোৰ মাক পাগুনচোত পাণ্ডু মালিকা আদাবাৰী বাস্তাল। অ খা বাপেকে, ইমান দিনে একেলগে থাকিলো, কথা বতৰা পাতিলো, এতিয়া বোলে মোৰ নামেই নাজানে, মোক দেখোন মাতিয়ে থাকে। অৱশ্যে মোক ঈশ্বৰ বুলি মাতিলে বেছি ভাল পাওঁ। ঐ, মোৰ চকুৰ আগুৰ পাই গুচি যা, মোৰ বহুত টেনচন হৈ আছে, হয়তো মোৰ হাতত আজি কাবাৰ মাৰ্ডাৰ হৈ যাব পাৰে। মাৰ্ডাৰ মানে হত্যা? অ কাক কৰিব হয়নে? হয়তো তয়ো হ'ব পাৰা, হয়তো দীপকো হ'ব পাৰে, তহঁত দুটাৰ কাৰণে মই ভাড়াঘৰ খালী কৰিব লগাৰ মুখ্য কাৰণ। কি দৰকাৰ আছিল মোৰ তোক মোৰ টেটুত আলে ল'বাক লাগি, এতিয়া মোক মালিকে হাতো ধৰছি। তেনেকৈ নক'ব দেই, টেটুত ওলোমাই লৈছোঁ বুলি, ঘৰত কোনোদিনে নকৰা কাম কৰিছোঁ, বাচন ধুইছোঁ, কাপোৰ ধুইছোঁ, একদম কাম কৰা ল'ৰা হৈ গ'লোঁ, তাকো নিজৰ পইচা খৰচ কৰি, এতিয়া এতিয়া মোক দুখ দিলে নহ'ব নহয়। এই তোৰ চাৰিদিনৰ সুখ খাই মোৰ এই অৱস্থা, এই দীপকে কিবা নহয় কিবা এটা গণ্ডগোল লগাবই, কিবা নহয় কিবা এটা কথাত মোক ফচাবই। আচ্ছা, মই যে গোৱালৰ পৰাই গাখীৰ লৈছোঁ সেই কথাটো মোনে কেনেকৈ গম পালাক? আৰু যদি মোনে দেখাই পাইছিল, সিটো মোক চিধা চিধি গোৱালৰ ওচৰতে ধৰিলাবই। সেইবোৰ কথা বাদ দিয়ক, ঘৰটো কেতিয়া খালী কৰিব? ঐ, মই ঘৰ খালী কৰিম বুলি তোক কোনে কলাক? কলিতা পুলিচ হয় কলিতা পুলিচ, মই ইয়াত খিলঞ্জীয় ভাৰতীয়া, ইমান দিন হ'ল বাংলাদেশৰ পৰা অহা বাংলাদেশীকে খেদিব পৰা নাই, মোৰ নিচিনা লিগেল ভাৰতীয় এটাক খেদবো, মই মেনেজ কৰি ল'ম, তই হে কেতিয়া যাব লাগে সেইটো ভাবিলোঁ, কাৰণ তই ইয়াতে ইল্লিগেলি হুবাইছা, প্ৰথমতে তই যাব লাগিব। কি, মই যাব লাগিব? মই দেখোন টেঙৰ নহ'লোৱে, টেঙৰ নোহোৱাকৈ মই যাব নোৱাৰিম, গাঁৱৰ মানুহে মোক কি বুলি ভাবিব, সি টেঙৰ নোহোৱাকৈয়ে গুচি আহিলে। এই সিগিলাখন তহঁতৰ প্ৰব্লেম,
নিজে সম্ভালি ল'বি। মুঠতে মই ক্লিয়াৰ কৰি দিলোঁ, মুঠতে দীপকে তোক মোৰ ৰুমত জোৰ জবৰদস্তি সুমে দিছিল। বাকী গাখীৰৰ কথা মই চল্ভ কৰিম। আহো, তোৰ হাতেদি মই আন নাখাওঁ, হোটেলত খাম। যত্তস্বপ অধস। কি চলিছে? এ পি এছ চি অফিচাৰবোৰক জেৰা কৰা দি জেৰা কৰা নাইতো, কিন্তু কাকতিটো ভিতৰত সোমোৱা নাছিলে, মইহে ভিতৰত সোমাইছিলো। কথাটো কি, সোমোৱাটো বহুত দেৰি হৈ গ'ল। নহলেনো ইমান খোপা চোৰৰ মাজত এই ধৰা পৰা কেইটাৰহে নাম খোপা ওলাই থাকে নে? পঢ়া দিও, আপুনি তামাম লেকচাৰ দিয়েহে। আচল কথাটো কি হল জানে নে নাই? কি হল? মই দেখোন একো ধৰিবই পৰা নাই। অৰি বৰা, কান্ধত মোৰ বেগটো দেখা নাই? হয়তো এই বেগটো আপুনি ক'ত পালে? এইটো লৈ এইটো আপোনাৰ সাংঘাতিক টেনচন। তাকেইটো, চুৰ কৰিব গ'লো উইথ প্ৰুফ। অৰি, চুৰ কৰিবলৈ যাওঁতে গোহালিতে বেগটো ওলমাই থৈ দিলোঁ, ওলাই আহোঁতে পাহৰি গ'লো। মই আপোনাক লগ নাপালোঁ নহয়, নহ'লে নিশ্চয় গম পালোহেঁতেন। তাৰমানে তালুকদাৰনীয়ে সেইকাৰণে মোলৈ ফোন কৰি আপোনাক মাতি পঠিয়ালে? এই বেগটোৰ কাৰণে মাতি পঠিয়াইছিল হয়নে? একো বেয়াকৈ কোৱা নাইতো। অৰি, এই হেমন্ত কাকতিয়ে গাখীৰ চুৰ কৰিব পাৰে বুলি তালুকদাৰ আৰু তালুকদাৰনীয়ে ভাবিবই নোৱাৰে। কোনোবা চোৰেহে এই বেগটো চুৰ কৰি আনি তেওঁলোকৰ গোহালিত থৈছিল বুলি ভাবিছে। হয়নে? তাৰমানে আপোনাক একো বেয়াকৈ কোৱা নাই, এই বেগটো দেখোন মোৰ হাততে দিব পাৰিলেহেঁতেন। মানে কথা হ'ল কি, মই যে তালুকদাৰৰ ঘৰলৈ নাযাওঁ সেইবাবে বেগটো নিবলৈ মাতি পঠিয়াইছিল। আৰু বুজিছেন নাই, এই গাখীৰ চুৰক ধুনীয়াকৈ চাহ তাহ খুৱাই পঠিয়াইছে। হ'ব দিয়ক, সাপো মৰিল লাঠিও নেভাঙিল, সকলোৰে ভাগ্য তেনেকুৱা নহয়। যাওঁ দিয়ক, অফিচ পাবগৈ লাগে, এটা চিন্তা কোনো মতে দূৰ হ'ল। আহিছো দিয়ক। এৰা, হয়তো কোনোবাই হেমন্ত কাকতে গাখীৰ চুৰ কৰিব পাৰে বুলি ভাবিব পাৰেনে? যাওঁ, ময়ো এপাক অফিচৰ পৰাই আহোঁ। দীপক, ক, কলিতা পুলিচক একদম বুজাই দিছোঁ মোৰ লগত নাখৰামি কৰিলে কি অৱস্থা হয়। অ' দা, সঁচাকৈ ঘৰ খালী কৰিবলৈ কৈছে নেকি? সঁচা মিছা কি আছে, চৌব্বিছ ঘণ্টা, চৌব্বিছ ঘণ্টাৰ ভিতৰত ঘৰ খালী কৰিব লাগিব। অ' দা, পুৰণা ভাড়াতীয়া মানে যিমান নহওক গুচি গ'লে বেয়া লাগিবতো। এই পুৰণা ভাড়াতীয়া চাৰ্টিয়াৰ কথা নাই, মুঠতে মোৰ লগত খেলা কৰিলে কি হয় মই দেখুৱাই দিম, কাকো মাফ কৰিবলগীয়া নাই। আৰে, কি বুলি ভাবিছে, তাৰ লগত মোৰ বহুত পুৰণা হিচাপ আছে। সি সি এটা মনে মনে আনি কোনোবা তাৰ খোলালিয়ে কাটাক ভৰাই থৈছে, সেইটো হিচাপতো কৰিব লাগিব। হেৰি, মানে মানে চোৰ যাব লাগিব নেকি? আৰে, যাব লাগিব, ভিনীয়েকটো গ'লে আৰু খোলালিয়েকটো কিয় ৰাখি থ'ম? ভিনীয়েক খোলালিয়েক ইয়াৰ পৰা চব যাব লাগিব। কি তই ইমান বেছি ৰিয়েক্ট কৰিছ যে যেন তাৰ খোলালিয়েকহে। হ'ব, মায়ে পায়স বনাইছে, তোক খাবলৈ দিবলৈ কৈছোঁ। আৰু এজনী গৰু গাখীৰ? এ হ'ব, এ আমাৰ বাপুতি যে গাখীৰ বিকে, দেখিছ নহয়, সি দিব। ৱা, অ, গোৱালৰ পৰা গাখীৰ ল'ব যে? হেই, তাৰ নিজৰ গৰু নাই নহয়, সিও বোলে চুৰ কৰি কৰি গোটাই গাখীৰ বিক্ৰী কৰে, এতিয়া সেইখিনিও চুৰি গাখীৰ নহ'ল জানো? সেইটো হয়, কিন্তু চুৰ কৰি গাখীৰ খীৰোৱাৰহে কথা আছিলে। সি আহি পালেই মায়ে পায়স বনাব, আহি যাবি খাবলৈ। ভকত? এই বৰা আংকল আহিব নহয়, লগত আৰু এজন লৈ আহিব বোলে। হ'ব। অ' দা, এই কলিতাদাৰ কথাটো লাষ্টবাৰলৈ এবাৰ ভাবি চাব, হাজাৰ হওক একেলগে থাকোঁ যে। আহিছোঁ,
পায়স খাবলৈ আহি যাম। ইয়াৰ এতিয়া গাখীৰৰ গোৱালটোহে কেতিয়া আহে আৰু। নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই সাগৰিকা গোস্বামীয়ে লৈ আহিছোঁ এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5 ফুট 5 ইঞ্চি হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। কালি মই তেনেকৈ কোৱাৰ বাবে আপুনি জানো মিছাকৈ ছোৱালীজনীক বেয়া পাই থকা নাই, তেনেকৈ মুখ বন্ধ কৰি থাকিলে মানুহৰ অপকাৰ হয়। বুইছ মানে ছ মুণ্ডাই কলে, দীপক ঔ ও পায়স বনাইছে, পায়স খাবলৈ আহিবি। কথাষাৰ শুনাৰ লগে লগে মোৰ মুখখন মিঠা হৈ আহিছিলেই নহয়। আৰু আৰু তিতা ক'ত পালি? তোমাৰ দেউতাই বহুত দেৰি কৰিছে নেকি? তুমি সদায় এনেকৈ ৰৈ থাকা নেকি? নাথাকো, দেউতাই সদায় সময়মতেই আহে। আচলতে মোৰ ওপৰত খং উঠি আছে বাবেহে দেৰি কৰিছে চাগে। দেউতাৰ বহুত খং নেকি? নাই, তেনেকৈ নুঠে। খং উঠিলেও বুকুত কঢ়িয়াই লৈ ফুৰে। চাওকচোন, কালিয়ে ঘটনাটো হৈ গ'ল। কালি দিনটো ৰাতিটো মোৰ লগত কথা নপতাকৈ থাকিল। আজি জোৰকৈ সোধাতে ক'লে। এনেকুৱা মানুহবোৰে বৰ কষ্ট পায়, কথাবোৰ খোলাকৈ ক'ব নোৱাৰে যে। মায়েও দেউতাক কৈছিল তুমি এনেকৈ বৰ কষ্ট পাবা। পূজা বোলা, ৰবা পাপা, মেমে তোমাক কিবা ক'ব। কালি তোমাৰ কুকৃতিৰ বিষয়ে সকলো শুনিলোৱে, আৰু কিবা শুনিবলৈ বাকী আছে নেকি? বেয়া নাপায় যদি খংটো অলপ কমাব নেকি? খংটো উঠিবই, ইমান মৰমত আলাসত ডাঙৰ কৰা ছোৱালী এজনীয়ে যদি বেয়া কাম কৰে খংটো উঠিবই। ৰবচোন, কালি আপুনি মোক পূজাৰ দেউতাক বুলি কিয় এবাৰো নকলে? মোক দেখোন আপুনি একো ক'বলৈ সুবিধাই নিদিলে। তথাপিও ক'ব পাৰিলেহেঁতেন, ওলাই অহাৰ সময়তো ক'ব পাৰিলেহেঁতেন যে আপুনি যি কৈছে ভুল কৈছে, মোৰ ছোৱালীৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। কিয় তেনেকৈ নকলে? চাওক, মানুহৰ লগত তৰ্ক কৰি মই বেয়া পাওঁ। কিছুমান কথা তৰ্ক কৰাৰ প্ৰয়োজন আছে। কালি মই তেনেকৈ কোৱাৰ বাবে আপুনি জানো মিছাকৈ ছোৱালীজনীক বেয়া পাই থকা নাই, তেনেকৈ মুখ বন্ধ কৰি থাকিলে মানুহৰ অপকাৰ হয়, অলপ খোলা হ'ব লাগে। ৰবচোন মেম, আপুনি কথাবোৰ মায়ে দেউতাক কোৱাৰ দৰেই কৈছে। আমাৰ মায়েও দেউতাক তেনেদৰেই কৈছিল। চৰি, আপুনি মোক বেয়া নাপাব। কালি আচলতে অন্য এজনী ছোৱালীৰ দেউতাক বুলিহে মই আপোনাক তেনেকৈ ক'লো। প্লিজ বেয়া নাপাব। ইমানখিনি কোৱাৰ পাছত গম পাইছোঁ ক'ৰবাত খেলি মেলি এটা হৈছে। প্লিজ মোক ক্ষমা কৰি দিব। ক্ষমা? ক্ষমা কৰিব নোৱাৰিম যদিহে আপুনি আমাৰ লগত নাযায়। কলৈ? লাঞ্চ কৰিবলৈ। আমি আজি হোটেলত লাঞ্চ কৰিব যোৱা কথা, দুদিনৰ আগতেই বনোৱা প্লেন, কাৰণ আজি হ'ব পূজা। প্লিজ বলক না, ভাল লাগিব, পূজাৰ বিষয়ে কিছু কথা পাতিবলগীয়া আছে। হ'ব বাৰু, বলক। বলা পূজা, আহক। আপুনি আগত বহক। কিয়লো ফুচুক? ঐ, তই মোক ফুচুক বুলি কিয় মাত বাৰু? তোক মই মাতিবলৈ মানা কৰিছিলো নে? পাহৰি যাওঁ। অ ৰচোন, তই এষাৰ কথা যে মোক ইমান দুখত কৈছ, তইতো মোক এনে কেকেকাই থাক, কথাটো কি? জীৱনটোত যে তিতা মিঠা একেলগে পোৱা যায় সেইটো মই আজিহে বুজি পাইছো। ক'ত পালিও তিতা মিঠা? টেঙা জলা খাবলৈ ভাল,
টেঙা মিঠাও ভাল, তিতা মিঠা বৰ ভাল নহয় নেকি? তই ঠিকেই কৈছ, বৰ ঠিক নহব। বুঝিছ মানে ছৰ, মুণ্ডাই কলে দীপক ঔ অ পায়স বনাইছে, পায়স খাবলৈ আহিবি। কথাষাৰ শুনাৰ লগে লগে মোৰ মুখখন মিঠা হৈ আহিছিলেই নহয়। আৰু আৰু তিতা ক'ত পালি? তাৰপিছতেই ক'লে কলিতাদাই ঘৰ এৰি যাব লাগিব। অ সেইটোতো জানোৱেই। আৰু তাৰ লগৰ কথাটোতো নাজান, কৈছে কলিতাদাৰ লগতে খোল খালীয়াকেও ঘৰ এৰি যাব লাগিব। কোন খোল খালীয়াক? ইয়াত সঁচাকৈ কোনোবা খোল খালীয়াক আছে নেকি? তইনো কি, কাগজে পত্ৰই উইথ প্ৰুফ কলিতাদাৰ খোল খালীয়াক বুলি তোকেই জানে, মানে মালিকৰ খাতাত। গতিকে কলিতাদাৰ লগতে তয়ো ঘৰ এৰি যাব নালাগিব জানো? ঐ মই কিয় ঘৰ এৰি যাম? মই পুলিচ ককাতে একো নহয়, মোক খোল খালী বুলি মাতিলে হ'ব নেকি? ঐ উপায় নাই নহয়, চবেই খোল খালী বুলি তোক মোহৰ মাৰি দিলে নহয়। নাই নাই সেইবোৰ নহ'ব, মই চবকে কৈ দিম মই কলিতা পুলিচৰ একো নহয়, মোক মানে মিছাকৈ তেনেকৈ ক'বলৈ কৈছে। এই মাৰিব খুজিছ নেকি? তেনেহ'লে ইয়াত কিয় কেনেকৈ আছ বুলি সুধিলে? কৈ দিম মই যে দীপকৰ মাহীয়েকৰ পুতেক, পুলিচ ককাতে মই একো নহয়, কৈ দিওঁ মানে কৈয়ে দিওঁ। ৰহ বুলিছো নহয় ৰহ, চুপ, ইয়াতে বহি থাক। মোক বিপদত পেলাব খুজিছ নেকি? মোক ঘৰৰ পৰা বাহিৰ কৰি দিব। মই কিন্তু নাযাওঁ, টেঙন নোহোৱাকৈ মই নাযাওঁ। এতিয়া মই তোক কেনেকৈ ৰাখোঁ? ৰাখিলেও বিপদ হ'ব, বৰ টেনচনত পেলালি তই। ঐ জেপত কিবা 20-30 টকা আছে যদি আছোন, বৰ চিন্তা কৰিব লাগিব। নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই সাগৰিকা গোস্বামীয়ে লৈ আহিছোঁ এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। বৰাই মোক চব কথা কৈছে নহয়, ময়ো গুৰু বিচাৰিছিলো তো, এতিয়া পালি যেতিয়া ভালেই হ'ল। মই পিছে বেলেগ এটা কথাৰ কাৰণেহে আহিছিলো মই। ব্ৰাহ্মণী নেকি? বহকচোন বহক, অ বহক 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 বহক। এই অকণমান দেৰিকৈ অহা হ'লে বুজিছেনে, আপুনি পায়সকণ খায়ে যাব পাৰিলেহেঁতেন। এই মই নমাই থৈ আহিছোঁহে মানে, এই ভকতক নিদিয়াকৈ আকৌ বাকীবোৰক দিবলৈ বেয়া লাগে যে। অ' তাৰমানে তোৰ গাখীৰৰ ঝামেলাটো খতম হ'ল? শেষ হ'লগৈ বুজিছেনে যেনে তেনে ব্ৰহ্মণী। এইবাৰ যিমান নিৰিখ নিপানিকৈ কামটো হৈছে নহয়, এইবাৰ দেখিছোঁ মনৰ কাম হ'বই বুজিছে। আজি আকৌ দেউতাই গাঁৱত নামহাৰো গোৱাইছে, 7 জনমান ভকত হ'ব বুলি কৈছে। দেউতাই সেৱাটো কৰিব আৰু। আমি আচলতে যাবই লাগিছিল, কিন্তু পায়স খোৱাকণ থাকি গ'ল যে, সেইটো কাৰণে যাব নোৱাৰিলোঁ। নাতিনীয়েকৰ হৈ পকাকেও পাতিব পাৰে। অ হয় হয় কিয় নহ'ব। ঐ বৰাই মোক চব কথা কৈছে নহয়, ময়ো গুৰু বিচাৰিছিলো তো, এতিয়া পালি যেতিয়া ভালেই হ'ল। মই পিছে বেলেগ এটা কথাৰ কাৰণেহে আহিছিলো মই। বেলেগ কথা? সেই বিউটি ডেকাই কৈ খেদাইছি তন্দ্ৰঘৰত, মই কালি আহিছিলো, তন্দ্ৰঘৰত তালা মাৰা আছিল। বিউটি ডেকাই কি কৈ পঠাইছে? সেই শইকীয়ানীৰ কথাটো, মই বিউটি ডেকাক শইকীয়ানীয়ে এনেকা এনেকা কাম কৰিছে বুলি কৈছোঁ। বিউটি ডেকাই কৈছে তন্তে চবেহে কথা পাতি এই শইকীয়ানীৰ বিৰুদ্ধে ডিচিক ৰিপৰ্ট দিবা কাৰণে তকো কৈছে। অঁ বুজিছে ব্ৰহ্মণী, শইকীয়ানীয়ে বৰ বেয়া কাম কৰিছে, বহুতেই বেয়া কাম কৰিছে। কিন্তু আপোনাৰ নামটো লেট্ৰিনৰ লিষ্টত ভৰাই দিয়া হ'লে আপুনি শইকীয়ানীক বেয়া পালেহেঁতেন নে? শইকীয়ানীয়ে কৰা কামবোৰ বেয়া বুলি ক'লেহেঁতেন নে? মোৰ নামটো সোমোৱা হ'লে মই বেয়া বুলি নকলং হয়, মোৰ নামটো নুসুমা কাৰণেহে বেয়া বুলি কৈছো। চাওক ব্ৰহ্মণী, আপোনাৰ স্বাৰ্থত আঘাত লাগিছে কাৰণে কামটো বেয়া, স্বাৰ্থমতে কাম হ'লে ভাল। চাওক ব্ৰহ্মণী, গোটেই কথাটো যদি ৰাজহুৱা বা সামূহিক দৃষ্টিৰে হ'লহেঁতেন মই কিবা এটা কৰিলোহেঁতেন, কিন্তু এতিয়া ব্যক্তিগত লাভালাভৰ কাৰণে মই একো কৰিব নোৱাৰিম, বেয়া নাপাব। বিউটি ডেকাই কৈ খেদাইছি হয়। চাওক বিউটি ডেকাই কৈ পঠিয়ালেও মোৰ বিবেকে যদি নকয় মই কোনো কাৰণত একো নকৰোঁ। অঁ আমাৰ যদি এই ৰিক্সাৱলা কনক, ঠেলাৱলা বীৰেণ, ইহঁতৰ নামটো যদি নোসোমায় মই পূৰা চিঞৰ বাখৰ কৰিম। অ' পায়সকণ বাহিৰতে উলিয়াই থৈ আহিলোঁ নহয়, মেকুৰীয়ে খালে হ'লেই আৰু। আপুনি বহকচোন দেই, পায়সকণ খাইহে যাব দেই, মই ঢাকি থৈ আহোঁ পায়সকণ। হেই অথনিয়ে মানুহটোক মাতি থৈ আহিলোঁ, এতিয়ালৈকে আহিব পৰা নাই মানে। ব্ৰাংকলে একদম মানে এই সময় বোলা বস্তুটো বুজি নাপায়। আণ্টিয়ে চাগে কাম কৰাৰ কৰে মানুহটোক, মানে কি যে হ'ব নহয়, এনেকুৱা মানুহক বিয়াই পাতিব নাপায়। মই কেতিয়াও এনেকুৱা ছোৱালীক বিয়া নাপাতোঁ। আৰে হেই
মোৰ পায়সখন খাই মুঠতে মোক বাধাবোৰ আঁতৰাই দিলেই হ'ল। ময়ো উদ্ধাৰ হওঁ, এওঁ এতিয়ালৈকে আহিবই পৰা নাই। এই বৰ দিগদাৰ দেই। আপুনি কাৰোবাক বিচাৰিছিলে? নাই বিচৰা, কিয় সুধিলে? কিয় সুধিলোঁ মানে মানুহে মানুহৰ ঘৰলৈ আহিলে কিবা এটা উদ্দেশ্য লৈ আহে, সেইকাৰণে সুধিলোঁ। বেয়া নাপাব, কিবা এটা উদ্দেশ্য লৈয়েই সোমাই আহিছোঁ। মই আহিবলৈ বাধ্য, নাহিলে নহয় যে। নাহিলে নহয় যে আহিবলৈ বাধ্য মই ঠিক বুজা নাই। বুজিবলগীয়া বিশেষ একো নাই, মই ইয়াতে থাকোঁ ভাড়া ঘৰত, আজি দুদিন হৈছে। আচ্ছা আচ্ছা, মই একচুৱেলি গম নাপাওঁ, দেখাও নাই যে। মই আচলতে মুন কাকতি। সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ফেসমল, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, হরলিক, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট।